এই ভিডিঅ'টো ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিয়নো যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ এইচ এছ অৰ্থাৎ ক্লাছ টুৱেলভ পাছ কৰিছে কিয়নো এইচ এছ ফাছ কৰাৰ পিছত প্ৰজ্ঞান ভাৰতী স্কীম আণ্ডাৰত এখনকৈ স্কুটি দিয়া হয় ছাত্ৰ ছাত্ৰীসকলক সেইবাবে যোৱা বছৰ কৈছিলে মানে পাৰ্চেণ্টেজৰ ক্ষেত্ৰত অলপ কিবা চেঞ্জ হ'ব পাৰে সেইবাবে আজিৰ ভিডিঅ'টো তাৰ ওপৰতে কিয়নো এইবাৰ মানে পাৰ্চেণ্টেজটো যোৱা বছৰ ছোৱালীসকলৰ ছিক্সটি আছিলে ল'ৰাসকলৰ ছেভেণ্টি ফাইভ আছিলে এইবাৰ কিছু মানে চেঞ্জ হ'ব নাই আমাৰ

অধিসূচনা আমি প্ৰকাশ কৰিম কিন্তু এম চি চি মডেল ক'ড অৱ কণ্ডাক্ট থকাৰ কাৰণে এডুকেশ্যন ডিপাৰ্টমেণ্টে অধিসূচনাখন দিব নোৱাৰিলে সেইকাৰণে বহুতে হয়তো ক'ব পাৰে যে আমাৰ লগতো গভৰ্ণমেণ্ট অৰ্ডাৰ নাই গতিকে মন বেয়া হ'ব পাৰে সেইকাৰণে এইবাৰ আমি আপ টু ছেভেনটি ফাইভ পাৰ্চেণ্ট নকৰি ছিক্সটি পাৰ্চেণ্ট ছোৱালীকো আমি স্কুটি দিম প্ৰায় পঞ্চাছ হাজাৰ ছোৱালী এইবাৰ স্কুটি পাব এই ভিডিঅ'খন ল'ৰাসকলে চাই ভাবি আছে ল'ৰাসকলৰ নামটো ইয়াত কোনো ধৰণৰ মেনচন কৰা হোৱা নাই কিন্তু তোমালোকে এটাই ধাৰণা কৰিব পাৰা যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনালে যে যিদৰে ছিক্সটি পাৰ্চেণ্টেজতে যোৱা বছৰ ছোৱালীসকলক স্কুটি দিয়া হৈছিলে সেইদৰে এই বছৰো সেই ছিক্সটি পাৰ্চেণ্টেজতে এই ছোৱালীসকলক স্কুটি দিয়া হ'ব সেইদৰে তোমালোকে এটা ধাৰণা কৰিব পাৰা যে যিহেতু যোৱা বছৰো ল'ৰাসকলৰ ছেভেণ্টি ফাইভ পাৰ্চেণ্ট আছিলে এইবছৰো সেই ছেভেণ্টি ফাইভ পাৰ্চেণ্টেজতে ল'ৰাসকলে প্ৰজ্ঞান ভাৰতীৰ স্কুটিখন লাভ কৰিব পাৰিবলৈ ইমানেই আছিলে প্ৰজ্ঞান ভাৰতীৰ স্কুটীৰ নতুন আপডেটখিনি আৰু কেতিয়া অনলাইন কৰা হব কি কি ডকুমেণ্ট লাগিব তাৰ ওপৰত মই এটা নেক্সট ভিডিঅ বনাই দিম যেতিয়া আপডেট আহিব আৰ্ট যিটোলৈ ইমান এটা সামৰিছোঁ পুনৰ এটা লগ ভিডিঅ' অন্তৰ্মুটি যেতিয়া তেতিয়াহলে ফোন ধন্যবাদ